বুটেদি বনোৱা বনৰীয়া ক'লা কচুৰ ভাজি। ভিটামিন, আইৰণ সকলোখিনিয়ে ইয়াতে পাব আপোনালোকে। বনৰীয়া ক'লা কচুৰ ভাজি বাকলিখিনি ভালদৰে গুচুৱাই লৈ গৰম পানীত অলপ ভাপ দি লৈ পিঁয়াজ, আদা বটা, নহৰু বটা, জলকীয়াৰ গুড়ি, জিৰাৰ গুড়ি, জালুক আৰু তিয়াই থোৱা বুটেৰে সৈতে এনেকৈ বনৰীয়া ক'লা কচু ভাজি খাই চাবচোন আপোনালোকে। খাবলৈ খুবেই সোৱাদ।